তুমি গাইছ, হ্যালো নমস্কার, আগত নতুন ব্লগলৈ স্বাগতম জনাইছো। আৰু গাইছ, আজি যাই আছো মানে নগাঁও, তো কি যাই আছো সকলোখিনি কৈ আছো। তো ভিডিঅ'টা মানে ইয়াৰ পৰা ষ্টাৰ্ট কৰিলোঁ কাৰণ য'ত ৰুমৰ আছিলোঁ তাত ষ্টাৰ্ট কৰা নাই, তেতিয়া অলপ মানে বহুত ৰাতিপুৱাই আহিলোঁ। তো মৰ্ণিং ৰাইডটো ষ্টাৰ্ট কৰিছোঁ, মানে ৰাইড নহয় আৰু সৰু ৰাইড কিবা এটা, আৰু আপোনালোকক ধুনীয়াকৈ দেখাম। তো ভিডিঅ'টো চাই দিব। প্ৰায় আমি ৰুমৰ পৰা 6টামানৰ পৰা ওলাইছোঁ আৰু এতিয়া বাজিল প্ৰায় 7:30 বাজি গ'ল আৰু আমি জাগীৰ ৰোডত আছোঁ। ইয়াত কিবা এটা খাব ওলাইছোঁ, মানে একদম ৰাতিপুৱা একো নাই, জাষ্ট পানী খাই আহিছোঁ। আৰু আমি বহুত কেইজন মানে যাব ওলাইছিলোঁ কিন্তু কেইজনমান যাব নোৱাৰিলে। আমি প্ৰায় দুখন বাইক লৈছোঁ, 4জন, আৰু আগত আছেনে কোনোবা নাজানো। তো সকলোখিনি দেখাম যিমান পাৰোঁ। এতিয়া কিবা এটা খাব সোমাইছোঁ, তো আপোনালোক দেখাই আছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই দিয়ক। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে বহুত দিন মূৰত ব্লগ বনাই আছোঁ, তো মানে বেলেগ বেলেগ লাগি আছোঁ আৰু, মানে ব্লগ বনাই নাথাকিলে মানে মিনি ব্লগটো দিওঁ আপোনালোকক। তো সেয়ে আৰু, তো চাই দিয়ক আজিৰ ব্লগটো। দোকানত বৰ এটা শুনি খাই ললো গোটেইকেইজন, আৰু এইফালে বাইক এখন থৈ দিছোঁ পাৰ্কিং কৰি, আৰু ইয়াত ধুনীয়াকৈ খাই চাই ললো। আৰু আমাৰ যাত্ৰা আৰম্ভ, আৰু এইখিনি জেগা মোৰ বহুত ভাল লাগে। আৰু ফাৰ্ষ্ট টাইম আহিছোঁ, তো এইখিনি জেগা একদম টেৰা বেৰাটো বহুত ভাল লাগে। আৰু আপোনালোককো দেখাই যাম সকলোখিনিক ধুনীয়াকৈ লং ভিডিঅ'ত। তো সকলোখিনি চাই থাকক ভিডিঅ'টো আজিৰ, আৰু যিমান পাৰোঁ দেখাব চেষ্টা কৰিম। তো ব্লগ ভিডিঅ'টো এনজয় কৰক। আৰু আমি পেট পূজা কৰিলে নহ'ব না, তো বাইকখনকে অলপ পেট পূজা কৰিবলৈ লাগিব। ইয়াতে পেট পূজা কৰি দিলোঁ বাইকখনৰ, আৰু যাত্ৰা আৰম্ভ। মই পিছফালে বহিছোঁ, পূৰা হেলমেট চেলমেট পিন্ধি আমি দুয়োজনে যাই আছোঁ। আৰু পিছত আহি আছে দুয়োজন, আৰু এখন প্ৰথম টোল গেট পালোঁ, আৰু আমাৰ টোল ফ্ৰী আছে। তো আমি ধুনীয়াকৈ চাইডেদি ওলাই যাম। আৰু এখন মানে ফাৰ্ষ্ট টাইম দেখিলোঁ টোল গেটটো, মই দেখা নাই না। আৰু যিমান পাৰোঁ নতুন নতুন বস্তু দেখাই আছোঁ আৰু আপোনালোকক দেখাব চেষ্টা কৰিম। তো ভিডিঅ'টো চাই দেখক। ৰ'ব ৰ'ব, আপোনালোকতো কোৱাই শুনা, আমি নগাঁৱত কিয় যাই আছোঁ? আমি যাই আছোঁ নগাঁৱৰ মৃত্যুঞ্জয় মন্দিৰ চাবলৈ, আৰু আপোনালোকক দেখাম সেইটোৱে আৰু। তো চাই দেখক ভিডিঅ'টো। আমি প্ৰায় আধা আহি পালোঁ, আৰু ইয়াত আহি সকলোৱে ৰেষ্ট লৈছোঁ। ৰানিং বাইক চলাইতো মানে কম সময় লাগি যায় ন, সকলোৱে ধুনীয়াকৈ ৰেষ্ট চেষ্ট ল'লোঁ অলপ। গাইজ, আমি নগাঁও পালোঁ, কিন্তু নগাঁৱৰ মন্দিৰটো পাবলৈ প্ৰায় আৰু 10-15 কিলোমিটাৰ মান আছে। ইয়াৰ পৰা দাদা এজন যাব, তো দাদাজনক ৰখি আছোঁ আমি, আৰু দাদাজন আহি পেলাই আৰু যাত্ৰা আৰম্ভ কৰিম। তো আজি ভিডিঅ'টো চাই দেখক। চুলি চুলিৰ অৱস্থা নাই, মানে হেলমেট পিন্ধি আৰু এইভাগে ৰখিছোঁ। চাওক ধুনীয়া ৰাস্তা এটা, এইভাগে মানে আপাৰ আচামত মই ফাৰ্ষ্ট আহিছোঁ না, লাহে লাহে আপাৰ আচামত এইভাগে চাই থাকিব লাগে। তো ফাৰ্ষ্ট আহিছোঁ, তো নিজৰ এটা এক্সপিৰিয়েঞ্চ, নতুন এক্সপিৰিয়েঞ্চ। তো বাইক লৈ আমি আহিছোঁ আৰু, মানে সৰু সৰু এটা ৰাইড বুলিয়ে ক'ব পাৰি আৰু এইটোৱে। আৰু ধুনীয়াকৈ চাই দিয়ক, আজি ব্লগটো সকলোখিনি দেখাম যিখিনি পাৰোঁ, ধুনীয়াকৈ বনাৰ চেষ্টা কৰিম ব্লগটো। তো ভিডিঅ'টো চাই দিয়ক। আমাৰ আৰু যাত্ৰা আৰম্ভ হৈ গ'ল। তো কিমান মন্দিৰটো পাব অলপ মানে বেছি দূৰ নাই আৰু, কিন্তু ভাল লাগি আছে আৰু। এইভাগে দুজন মানে বুলেট লৈ আহিছোঁ, পূৰা ফালি আছে আৰু, আমাক মানে টক্কৰ দি আছে এওঁলোকে। আৰু মন্দিৰটো পাবলৈ বেছি দূৰ নাই, কিবা এটা ভাল লাগি আছে আৰু। আৰু আগত দেখিছে না, আৰু দাদাটোই আমি গোটেইকেইজন যাই আছোঁ। আৰু গাইজ, মন্দিৰটো পাবলৈ বেছি দূৰ নাই, এইভাগে এখন নগাঁৱৰ মানে ৰাস্তাটো ধুনীয়া পৰিৱেশ, আৰু মন্দিৰটো পাম ইয়াত, কিন্তু কিবা এটা ভাল লাগি আছোঁ গাইজ। আৰু আমি ফাইনেলি আহি পালোঁ নগাঁৱৰ মৃত্যুঞ্জয় মন্দিৰটো। চাওক কিমান ডাঙৰ মন্দিৰটো, মানে শিৱলিংগটো। তো প্ৰথমতে বাইককেইখন পাৰ্কিঙত থৈ লওঁ, তাৰপিছত আপোনাৰ ধুনীয়াকৈ মন্দিৰটোৰ পৰিৱেশ সকলোখিনি দেখাইছোঁ। তো পিছত চাই দেখক। আৰু আমি সেৱা কৰিবৰ কাৰণে এইখিনি প্ৰসাদ কিবাকিবি লৈ ললোঁ, আৰু আপোনালোকক ধুনীয়াকৈ দেখাম আজিৰ ভিডিঅ'টোত। তো বেছি দীঘলীয়া নগৰত তথাপি ধুনীয়াকৈ দেখাবৰ চেষ্টা কৰিম। তো ভিডিঅ'টো চাই দেখক। তো আৰু আমি যাই আছোঁ মানে মহিয়া কৰিব, আৰু আমি এই 3জন, আৰু একজন মই 4জন, আৰু পাছত আছে 1জন 5জন, আমি যাই আছোঁ। আৰু চাওক মন্দিৰটোৰ পৰিৱেশ,
আৰু সেয়া কৰিব লাগিব, মানে ছাতি লগাব ইটো ঘৰত, মানে ভিতৰত জ্বলাবানেৰে, আৰু ইয়াত মানে মানুহ বহুত কিন্তু গাইছে। আৰু আমাৰ চাকে জ্বলোৱা হোৱাৰ পিছত আৰু আমি এতিয়া যাই আছো ভিতৰত, মানে একদম ওপৰত শিৱলিংগটোৰ, আৰু আমি পাঁচজনে যাই আছো। এইভাগে আপোনালোকে দেখাব পাৰিব, এনেকৈ দুভাগে দুটা পুখুৰী আছে সৰু সৰু, আৰু আমি একদম ওপৰৰ ফ্লৰটোত আহিলোঁ। চাওক কি ধুনীয়া এনেকৈ অকাই দি থৈ দিছে, কিন্তু আমি যেতিয়া আপোনালোকে ভলে বমত বা এতিয়া পূজাত আহিব তেতিয়া বহুত মানুহে আপোনাৰ সম্পূৰ্ণ কৰি চাব নোৱাৰিব। তো এতিয়া আহিলেতো চাব পাৰিব, আৰু আমি ইয়াত বহিলোঁ মানে ইয়াত ইবাৰ, আৰু এতিয়া আৰতি হ'ব আৰু আমাৰ সকলোকে বহি পৰিছে আৰতি। তো এইভাগে আৰতি চাৰতি লৈ ধুনীয়াকৈ আমি ওলাই আহিলোঁ। তো বহুতে আৰতি হ'বলৈ অপেক্ষা কৰি থাকে, তো বহুতে নাপায়, তো আমি আহিয়ে পালোঁ আৰু ধুনীয়াকৈ সেৱা চেৱা কৰিলোঁ ইয়াত, আৰু ধুনীয়াকৈ সকলোৱে ফটো উঠি, মানে মানুহ বহুত হৈছে গাইছ এনেদৰে মানুহবোৰ। আৰু ভলিউমতো মানে বা পূজাত কিমান মানুহ হ'ব, কেনেকুৱা লাগিল আহি? ভাল লাগিছে না? ভাল লাগিছে। আগতে আহিছিলে নেকি? নাই অহা নাই, প্ৰথম। মোৰ প্ৰথম এবাৰ আহি বহুত ভাল লাগিল, আপোনালোকক দেখালোঁ, সেৱা চেৱা কৰিব আপোনালোকে। আৰু ৰ'ব ৰ'ব, আপোনালোকে জানেনে এই মন্দিৰটো কিমান ডাঙৰ আৰু কিমান উচ্চতাত ৰ'ব? মই কৈ আছো যিসকলে নাজানে, প্ৰথমতে মই কৈ লৈ, এইটো হ'ল মন্দিৰটো প্ৰায় উচ্চতা 126 ফুট ওখ। বাপৰে বাপ, 126 ফুট ওখ ধেমালি। আৰু এই মন্দিৰটো উদ্বোধন কৰোঁতে ভাৰতৰ প্ৰধানমন্ত্ৰীও আহিছিল, আৰু আমি আহিলোঁ এই যে তলৰ ফ্ল'ৰটোত। আৰু এইভাবে চাওক ধুনীয়াৰ খুঁটাই খুঁটা, আৰু ইয়াত আহিছে এটা একদম ধুনীয়াকৈ কিবা এটা মন্দিৰ, মানে মূৰ্তি এটা সজাই থৈ থৈ দিছে আৰু। আৰু একদম তলৰ ফ্ল'ৰটো দিয়ক চাওক ধুনীয়াৰ খুঁটাই খুঁটাই, মানে ওপৰতটো ৰাখিবৰ কাৰণে পূৰা ইয়াৰ খুঁটা, ইয়াত কিমান মানে খুঁটা আছে গণিব নোৱাৰি আৰু, মানে উল্টা উল্টা লাগি যাব খুঁটা গণতে। আৰু এইটো হ'ল মানে কিবা এটা থৈ দিছে আৰু ইয়াত পাৰ চৰ। আৰু আমি এনেকৈ প্ৰসাদ অলপ কিবা খাব দিলোঁ, আমি গোটেইকেইজনে বহি মানে ইয়াত সকলোৱে ৰেষ্ট লয়। তো আমি ইয়াত ভালকৈ ৰেষ্ট ল'ব পাৰিছোঁ, যদি আমি আহোঁ পূজা পাতি তেতিয়াহ'লে আমি ৰেষ্ট ল'ব নোৱাৰোঁ, কাৰণ ইয়াত বহুত মানুহ হৈ যায়। আমি ভালকৈ চাব পাৰিছোঁ আৰু, আৰু হয়তো মই আপোনাক কথাখিনি বা ধুনীয়াকৈ দেখুৱাব পৰা নাই, বেয়া নাপাব আৰু। যিসকলে মন্দিৰটোৰ বিষয়ে জানিবলৈ বিচাৰে তেওঁলোকে ইউটিউবত যাই বেলেগ ইউটিউবৰ ভিডিঅ' চাবতে ধুনীয়াকৈ বুজাই দিব। আপোনালোকক মই যিমান পাৰোঁ দেখাবৰ চেষ্টা কৰিলোঁ। ইয়াত ফটো চটো উঠি আমি ধুনীয়াকৈ সেৱা চেৱা কৰি এতিয়া ওলালোঁ। এতিয়া যাম আমি বেলেগ ঠাই এখনত ফুৰিব। তাৰ আগত ভাতখিনি খাই লৈ মানে বহুত ভোক লাগি আছিল, তো ইয়াত ভাত চাত খাই ল'লোঁ ধুনীয়াকৈ, মানে ওচৰত ধুনীয়া কেণ্টিং আৰু আৰু নিৰামিষ ভাত বা যিসকলে যি খাই পায় আৰু। নগৰ মন্দিৰটোৰ পৰা প্ৰায় আৰু 30 কিলোমিটাৰ দূৰত এটা ৱাটাৰফল আছে, তো আমি সেইটো চাবলৈ যাই আছোঁ। আৰু গৰমৰ দিন না, তো গা চা ধুম, ধুনীয়াকৈ আপোনালোক নেক্সট ব্লগত দেখাম ৱাটাৰফলটো। আজি ব্লগটো ইয়াতে সামৰিছোঁ, নেক্সট ব্লগটোত লগ পাইছোঁ অতি সোনকালে। বাই বাই, জয় অসম।